Hello dear students, very good evening to all of you. Dear students, তোমালোক বহুতে এটা কমন প্ৰব্লেম সদায় আলোচনা কৰি থাকা এইটো হৈছে যে অসম লোকসেৱা আয়োগৰ যি কম্বাইন্ড কম্পিটিটিভ পৰীক্ষা আমাৰ 2022-23 বৰ্ষৰ যাৰ নটিফিকেশ্যন ইতিমধ্যে অসম চৰকাৰে অসম লোকসেৱা আয়োগে পাব্লিছ কৰিছে আৰু হাতত মাথো আমি যদি টেন্টেটিভ ডেটটো যদি আমি চাওঁ সময় আছে অকল 3 months এই 3 মাহৰ ভিতৰত কাৰেণ্ট এফেয়াৰ্স যেটো এটা বহুত গুৰুত্বপূৰ্ণ প্লেস বা আমি কম বহুত গুৰুত্বপূৰ্ণ এটা সেগমেন্ট বৰ্তমানৰ কম্পিটিটিভ পৰীক্ষা পাস কৰাৰ ক্ষেত্ৰত সেই কাৰেণ্ট এফেয়াৰ্সৰ পোৰ্শনখিনি বা কাৰেণ্ট এফেয়াৰ্সৰ পাৰ্টখিনি আমি কেনেকে প্ৰস্তুতি কৰিম বা আমি ঠিক কেনেকে তাৰ বাবে নিজক প্ৰস্তুত কৰিম কৰ পৰা আমি প্ৰিপাৰেচন লম কিমান দিনৰ কাৰেণ্ট এফেয়াৰ্স আমি পঢ়িব লাগিব কাৰেণ্ট এফেয়াৰ্সৰ কি বেসিস আমি পঢ়িব লাগিব আৰু পৰীক্ষাৰ্থী কি ধৰণৰ প্ৰশ্ন আহে গোটেইবোৰ তোমালোকৰ এটা বিশেষ কোৱাৰিজ তোমালোক বহুত সময়তে Adda247 North Eastৰ সমূহ ফেকাল্টি সকলৰ কাষত তোমালোকে কৰি থাকা তো আজি তাৰে সলিউশন দিব কাৰণে মই তোমালোকৰ সন্মুখত উপস্থিত হৈছো আহি তো বন্ধুসকল ওয়েলকাম জনাইছো সকলোকে Adda247 North Eastৰ অফিচিয়েল ইউটিউব চেনেলত আৰু বলক আজিৰ এই দিনটোৰ গুৰুত্বপূৰ্ণ ক্লাছ আৰম্ভ কৰো বন্ধুসকল দৰাচলতে এইটো এটা বহুত ডাঙৰ কনফিউজন স্পেশালি আমাৰ অসমৰ সমূহ এসপিৰেন্ট সকলৰ কাৰণে যিসকলে আগত অলৰেডি APSC CCE পৰীক্ষা অৱতীৰ্ণ হৈছে আৰু যিসকল ষ্টুডেণ্টে নতুনকৈ এই বছৰ অৱতীৰ্ণ হ'বলৈ প্ৰিপাৰেচন লৈ আছে সবতকৈ ডাঙৰ কথাটো হৈছে APSC নিয়াৰ এবাউট 700+ ভ্যাকেন্সি রিলিজ কৰিছে যেটো আমি প্ৰথমৰ পৰাই কৈ আছিলো যে APSC কিন্তু 700ৰ ওপৰত ভ্যাকেন্সি রিলিজ কৰিব আৰু ঠিক তেনেকে ইমান ডাঙৰ ভ্যাকেন্সি APSC আগত তাকে কৰা নাই কোন প্ৰথমবাৰৰ বাবে APSC ইমান ডাঙৰ এটা মানে ভ্যাকেন্সি লৈ আহিছে এটা এই ভ্যাকেন্সিটো আমি কোনো মিস কৰিব নিবিচাৰো আৰু এই পৰীক্ষাটো পাস কৰিবলৈ আমি সকলোৱে জানো যে দুটা পাৰ্ট প্ৰিলিমছ এক্সামত এটা হৈছে GS পেপাৰ এটা হৈছে CSAT পেপাৰ এতিয়া GS পেপাৰত আমি যদি চাও আমাৰ GS সাবজেক্টবোৰ লাইক হিষ্ট্ৰি জিওগ্ৰাফি পলিটি ইকনমিক্স এনভাইৰনমেন্ট আৰ্ট এন্ড কালচাৰ আৰু লগতে তাত 33% পোৰ্শন কিন্তু কভাৰ কৰিব ফ্ৰম আসাম সেগমেন্টৰ পৰা মানে অসম জিওগ্ৰাফি অসম হিষ্ট্ৰি এই গোটেইবোৰ পাৰ্টৰ পৰা কিন্তু তাত এটা বহুত ডাঙৰ এটা বিষয় আমাৰ সদায় থাকি যায় এইটো হৈছে আমাৰ কারেন্ট অ্যাফেয়ার্স যেটো এটা যথেষ্ট গুৰুত্বপূৰ্ণ টপিক এতিয়া কারেন্ট অ্যাফেয়ার্সৰ ক্ষেত্ৰত APSCৰ পৰীক্ষাত বা অসম লোকসেৱা আয়োগৰ কম্বাইন্ড কম্পিটিটিভ এক্সাম হওক বা আন বেলেগবোৰ এক্সামৰ ক্ষেত্ৰত দেখা গৈছে APSCৰ কারেন্ট অ্যাফেয়ার্সৰ সেগমেন্টটো অলপ আন কেন্দ্ৰীয় চৰকাৰৰ বা আন ৰাজ্য চৰকাৰৰ পৰীক্ষাতকে অলপ বেলেগ কিয় বেলেগ বুলি কৈছো দৰাচলতে আমাৰ APSCয়ে UPSCক 70 to 80% মই কম 80 to 90% কিন্তু অনুকৰণ কৰিবলৈ চেষ্টা কৰিছে সো দ্যাট আমাৰ অসমৰ ল'ৰা ছোৱালীয়ে যিসকলে APSCৰ কাৰণে নিজক প্ৰস্তুত কৰিব তেওঁলোকে যাতে এট দা সেম টাইম প্যাৰালেলি UPSC পৰীক্ষাৰ কাৰণেও প্ৰস্তুত হৈ যায় কিন্তু UPSC পৰীক্ষাৰ ক্ষেত্ৰত কারেন্ট অ্যাফেয়ার্সৰ সেগমেন্টত দেখা যায় যে যদি মোৰ পৰীক্ষা মাৰ্চ মাহত তেনেহলে মই লাষ্ট ফেব্ৰুৱাৰী মাহৰ পৰা আৰম্ভ কৰি লাষ্ট ইয়াৰ ফেব্ৰুৱাৰী মাহলৈকে মানে টোটাল 1 ইয়াৰৰ কারেন্ট অ্যাফেয়ার্সখন পঢ়িলে আমাৰ হৈ যায় কিন্তু আমাৰ APSCৰ ক্ষেত্ৰত ইয়াৰ কিন্তু এটা ব্যতিক্ৰম দেখা যায় ব্যতিক্ৰম বুলি ক'লে যদি আমি কওঁ APSCৰ ক্ষেত্ৰত লাষ্ট 1 ইয়াৰ নহয় লাষ্ট 2 বা সামটাইম লাষ্ট 2.5 ইয়াৰ্সৰ কারেন্ট অ্যাফেয়ার্সৰ পৰাও কিন্তু কোৱেশ্চন আহি যায় এই কাৰণে আমি APSCৰ কারেন্ট অ্যাফেয়ার্সৰ সেগমেন্টক অলপ ব্যতিক্ৰম বুলি কৈছো যত লাষ্ট 2 বছৰ বা 2.5 বছৰৰ এটা ব্যতিক্ৰমী তাৰ পৰাও কিন্তু কারেন্ট অ্যাফেয়ার্সৰ বিভিন্ন ধৰণৰ প্ৰশ্ন তুলি ধৰা হয় আমাৰ APSC পৰীক্ষাত সো এই কাৰণে আমি আমাৰ ষ্টুডেন্টখিনিক সদায় আমি ৰেকমেন্ড কৰো তোমালোকে যদি APSC কম্বাইন্ড কম্পিটিটিভ এক্সাম এই বছৰ যিসকলে অহা 2023ত
মাৰ্চ মাহত পৰীক্ষাটো দিবলৈ প্ৰিপাৰেশ্যন লৈ আছা তেওঁলোকে কাৰেণ্ট এফেয়াৰ্ছৰ ছেগমেণ্টটোক বহুত চিৰিয়াছলি প্ৰিপেয়াৰ কৰা আৰু কাৰেণ্ট এফেয়াৰ্ছৰ ছেগমেণ্টত তোমালোকে কিন্তু লাষ্ট 1 ইয়াৰৰ কাৰেণ্ট এফেয়াৰ্ছ ভুলতেও মানে লাষ্ট 1 ইয়াৰৰ কাৰেণ্ট এফেয়াৰ্ছেই পঢ়ি নাযাবা মিনিমাম 2 ইয়াৰ্ছ আৰু মানে যদি একদমবাৰে ছেফটি নেটত থাকিব বিচাৰিছা 2.5 ইয়াৰ্ছৰ ইয়াত কিন্তু মই ভাবোঁ কাৰো একো ডিমত হ'ব নোৱাৰে দ্বিতীয়টো আৰু এটা বিষয় হৈছে কাৰেণ্ট এফেয়াৰ্ছৰ পৰ্চন লৈ যে ছাৰ আমি কেনেকৈ কাৰেণ্ট এফেয়াৰ্ছটো পঢ়িম কাৰেণ্ট এফেয়াৰ্ছ মানে আমি প্ৰত্যেকটো ছেগমেণ্ট ভগাই ল'ব লাগে যেনেকৈ গভৰ্ণমেণ্ট স্কিম এৱাৰ্ডছ কোৰ্ছ ডিফেন্স ইম্পৰ্টেণ্ট পাৰ্চনেলিটি ইম্পৰ্টেণ্ট ছ'চিয়েল মিডিয়া প্লেটফৰ্ম বা ডিজিটেল ইণ্ডিয়াৰ যি ধাৰাবাহিকতা তাত যিবোৰ ডেভেলপমেণ্টছ আছে সেই ডেভেলপমেণ্টছবোৰ এনেকৈ যেতিয়া আমি ছেগমেণ্টবোৰ ভগাই ল'ম আৰু তাৰ পৰা যেতিয়া আমি 2.5 ইয়াৰ্ছ অৰ 2 ইয়াৰ্ছৰ আমি কাৰেণ্ট এফেয়াৰ্ছটো পঢ়িম তেতিয়া কিন্তু এই কাৰেণ্ট এফেয়াৰ্ছটো আমাৰ কাৰণে বহুত বেছি ফ্ৰুটফুল হ'ব বহুতে কি কৰে মান্থ ৱাইজ যে জানুৱাৰী মাহত কি কাৰেণ্ট এফেয়াৰ্ছ হৈছে আচ্ছা জানুৱাৰী মাহত এইটো একেবাৰে মিক্স আপ কৰি লয় ন' দিছ ইজ নট দ্য ৱে আপুনি কি কৰিব লাগিব লাষ্ট 2.5 ইয়াৰ্ছত মোৰ গভৰ্ণমেণ্ট স্কিম কি ডেভেলপ হৈছে মই এটা জাগাত মই কপি নোট কৰিছোঁ মোৰ ডিফেন্সৰ ক্ষেত্ৰত কি ডেভেলপমেণ্ট আহিছে মই নোট কৰিছোঁ মোৰ স্পৰ্টছৰ ক্ষেত্ৰত কি কোনে এৱাৰ্ড পালে স্পৰ্টছত কি হ'ল কি নহ'ল মই নোট কৰিছোঁ যেতিয়া এই ছেগমেণ্ট অনুযায়ী যেতিয়া মই পঢ়িম তেতিয়া মোৰ ৰিভিজন দিবলৈ সুবিধা হ'ব আৰু মোৰ মনতো থাকিব সেই বিষয়খিনি তো বন্ধুসকল এয়া আছিলে তোমালোকৰ কাৰণে আজিৰ এটা মোৰ গুৰুত্বপূৰ্ণ টিপছ যে কাৰেণ্ট এফেয়াৰ্ছৰ প্ৰস্তুতি তোমালোকে ঠিক কেনেকৈ ল'বা এই 3টা মাহৰ ভিতৰত 3 মাহ বুলি ক'লে বহুত সময় আছে তোমালোকে মনত স্থিৰতা ৰাখি বিশ্বাস ৰাখি গোটেইখিনি বিষয়ৰ প্ৰিপাৰেশ্যন লৈ গৈ আগবাঢ়ি যোৱা নিশ্চয়কৈ সফলতা তোমালোকৰ কাষতে আহিব ধন্যবাদ থেংক ইউ ছ' মাছ জয় অসম আশা কৰিছোঁ ছেশ্যনটো ভাল লাগিব যদি ভাল লাগে নিশ্চয়কৈ লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰি জনাব কেনেকুৱা লাগিল চেনেলটো ছাবস্ক্ৰাইব কৰি দিব থেংক ইউ ছ' মাছ এভৰিৱান